একেবাৰে হোটেলৰ দৰে হৈছে। এয়া দেখিছেনে চিৰাপখিনি কিমান ধুনীয়াকৈ ভিতৰলৈ সোমাই পৰিছে। হেল্ল' এভৰিৱান, পুনৰবাৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। আজি আপোনালোকৰ কাৰণে গজাৰ এটা ৰেচিপি লৈ আহিছোঁ। আমি সাধাৰণতে গজা ময়দাই বনাওঁ নহয়নে বাৰু, কিন্তু আজি মই আপোনালোকক আটাৰে গজা বনাই দেখাম। আটাৰে বনালেও একেবাৰে হোটেলৰ নিচিনাই হয়। আপোনালোকে বনাই খাই চালে গম পাব। কেনেকৈ বনাইছোঁ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আহক আমি ৰেচিপিটো আৰম্ভ কৰোঁ। গজা এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমে মই চাহ খোৱা কাপেৰে 2 কাপ আটা লৈছোঁ। আটা পৰিমাণটো আপোনালোকে নিজৰ হিচাপত লৈ ল'ব পাৰিব। আৰু মই অকণমান বেকিং সোডা লৈছোঁ। বেকিং সোডা আপোনালোকে বহুত বেছিকৈ নল'ব। আৰু মই এইফালে ৰিফাইন তেল 3 চামুচ দি লৈছোঁ। এতিয়া আঙুলিৰে ভালদৰে মোহাৰি মিহলি কৰি ল'ব লাগিব। এয়া ভিডিঅ'ত দেখুৱাৰ দৰে আপোনালোকে এইদৰে মোহাৰি মিহলি কৰি ল'ব। এইদৰে মিহলি কৰি ল'লেহে গজাকেইটা ভাল হয়। এয়া ভালদৰে মিহলি কৰি ল'লোঁ। এতিয়া আপোনালোকে তেলৰ পৰিমাণটো সঠিক আছেনে নাই চাবলৈ এইদৰে মুঠি মাৰি চাব। যদি লাডু নিচিনা হয়, ভাঙি নাযায়, তেতিয়াহ'লে আপোনালোকে তেলৰ পৰিমাণটো সঠিক আছে বুলি গম পাব। এতিয়া অলপকৈ পানী দি ভালদৰে মঠি ল'ম। আপোনালোকে পানী একেবাৰতে বহুত বেছিকৈ দি নল'ব, যিহেতু গজাৰ কাৰণে মিশ্ৰণটো টান হ'ব লাগিব। পানী মই নৰ্মেল পানী লৈছোঁ। এয়া মোৰ আটাখিনি মঠি লোৱা হৈ গৈছে। বহুত বেছিও মঠি ল'ব নালাগে, এনেকুৱা হ'লেই হৈ যায়। এতিয়া প্ৰথমে চুগাৰ চিৰাপটো বনাই ল'ম। চুগাৰ চিৰাপৰ কাৰণে মই চাহ খোৱা কাপেৰে 2 কাপ চেনি লৈছোঁ আৰু মই 2 কাপ পানী লৈ লৈছোঁ। গেছৰ ওপৰত চচপেনটো পাতি লৈ চেনিখিনি অলপ হেতাৰে মিলাই দিছোঁ। চিৰাপটো বহুত বেছি ডাঠ হ'ব নালাগে, অলপ সময় প্ৰায় 3 মিনিটমান চেনিখিনি গলাই ল'লেই হৈ যাব। গজাৰ কাৰণেও চিৰাপটো আমি লালমোহন বনাবলৈ যিটো চিৰাপ ৰেডি কৰি লওঁ তেনেকুৱা হ'লেই হৈ যায়। এয়া চেনিখিনি গলিবলৈ আৰম্ভ কৰিছে। এইদৰে প্ৰায় 3 মিনিটমান চেনিখিনি গলাই ল'লেই হৈ যাব। 3 মিনিটৰ পাছত এয়া আমাৰ চুগাৰ চিৰাপটো ৰেডি হৈ গৈছে। আপোনালোকে এইদৰে চেক কৰি চাব পাৰিব। এইদৰে আঙুলি দুটাৰ মাজত যদি আঠা হয়, তেতিয়া আপোনালোকে গম পাব চুগাৰ চিৰাপটো ৰেডি হৈ গৈছে বুলি। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া আটাৰ মিশ্ৰণটো লৈ লৈছোঁ। এই মিশ্ৰণটো আঙুলি আৰু হাতৰ তলুৱাৰে হেঁচি বহলাই ল'ব লাগিব। ভিডিঅ'ত দেখুৱাৰ দৰে আপোনালোকে এইদৰে আঙুলি আৰু হাতৰ তলুৱাৰে এইদৰে হেঁচি বহলাই ল'ব। এইদৰে বহলাই লোৱাৰ পাছত এতিয়া চুৰি এখনেৰে এইদৰে মাজেৰে দুভাগত কাটিব আৰু এনেদৰে জইন লগাই দিব। এতিয়া চাৰিওফালৰ পৰা ভালদৰে বন্ধ কৰি ল'ব লাগিব, যাতে ফাক থাকি নাযায়। মাজৰখিনিও ভালদৰে প্ৰেছ কৰি ল'ব লাগিব। এইদৰে ভিডিঅ'ত দেখুৱাৰ দৰে আপোনালোকে ভালদৰে বন্ধ কৰি ল'ব। আপোনালোকে ভালদৰে বন্ধ কৰি ল'ব। যদি ভালদৰে বন্ধ নকৰে, তেতিয়া লেয়াৰ দুটা ভজাৰ সময়ত খোল খাই যাব। পুনৰ এনেদৰেই কাটি লৈছোঁ আৰু পুনৰ এনেদৰেই বন্ধ কৰি ল'ম। মাজৰখিনিও একেদৰেই হেঁচি বন্ধ কৰি ল'ব লাগিব। এনেদৰেই মাজেৰে সমানে দুভাগত কাটি এটাৰ ওপৰত এটা লেয়াৰ ৰাখি যিটো প্ৰচেছ কৰিছোঁ সেইটো প্ৰায় 7 বাৰমান কৰি ল'ম।
এইদৰে 7 বাৰমান কৰাৰ পাছত আমাৰ গজাৰ শ্বেপ দিব পৰা হৈ যাব। এইদৰে 7 বাৰমান কৰি লোৱাৰ পাছত এতিয়া এইটো ভালকে বন্ধ কৰি লৈছোঁ আৰু চাৰিও সাইডৰ পৰা এটা শ্বেপ দি লৈছোঁ আৰু এনেদৰে ঠেকেচি আপোনালোকে হেঁচি ল'ব। এইদৰে শ্বেপ দি লোৱা হৈ গৈছে। এতিয়া ছুৰী এখনেৰে সৰুকৈ গজা শ্বেপ দি কাটি ল'ম। আপোনালোকে বহুত ডাঙৰকৈ নাকাটিব, বহুত ডাঙৰকৈ কাটিলে ফ্ৰাই কৰাৰ সময়ত ফুলি যায়। এয়া গজাকেইটা কাটি লোৱা হৈ গ'ল। এতিয়া মই ফ্ৰাই কৰি ল'ম। এইফালে গেছত কেৰাহী এখন পাতি তেল দি লৈছোঁ। তেল মই ৰিফাইন তেল দিছোঁ। তেলখিনি অলপ মই গৰম হ'বলৈ দিম। আপোনালোকে তেলখিনি সম্পূৰ্ণ গৰম কৰি নল'ব। তেলখিনি অলপ গৰম হ'লত এতিয়া গজাকেইটা মই এটাকৈ দি লৈছোঁ। গজাকেইটা মই কম জুইতে ভাজি ল'ম। গজাকেইটা মাজে মাজে ওলোটাই থাকিব। গজাকেইটা এটা ছাইড বহুত সময় ফ্ৰাই কৰি ল'ব নালাগে, কাৰণ চাৰিওফালে সমানে গজাকেইটা ফ্ৰাই কৰি ল'ব লাগিব। সেয়েহে মাজে মাজে ওলোটাই থাকিব। এয়া গজাকেইটা ধুনীয়াকৈ ৰঙচুৱা কৰি ভাজি ল'লোঁ। এতিয়া প্লেট এখনত কাঢ়ি লৈছোঁ। আৰু এইফালে গজাকেইটা গৰম হৈ থাকোঁতে চুগাৰ চিৰাপত দি লৈছোঁ। চুগাৰ চিৰাপখিনি মই আগতে বনাই ৰাখিছিলোঁ। অলপ ঠাণ্ডা হৈছিলে, মই অলপ গৰম কৰি লৈছোঁ। গজাকেইটা গৰম হৈ থাকোঁতে যদি চিৰাপত দিয়া হয় তেতিয়াহ'লে চিৰাপখিনি শুহিবৰ কাৰণে বেছি সময় নালাগে। এতিয়া এইটো এনেকৈ ওলোটাই থাকিব যাতে চাৰিফালৰ পৰা শুহি লয়। প্ৰায় আধা ঘণ্টামান গজাকেইটা চিৰাপত ৰখাৰ পাছত এয়া আপোনালোকে দেখিবলৈ পাইছে গজাকেইটা এনেদৰে তলত পৰি গৈছে আৰু গজাকেইটা অলপ ওজনৰ নিচিনা হৈছে। এয়া আমাৰ আটাৰ গজা ৰেডি হৈ গৈছে। দেখিলেনে বাৰু বনাবলৈ কিমান সহজ হয়। আপোনালোকে যদি ঘৰত এইদৰে গজা বনাই চোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই চাব। একেবাৰে হোটেলৰ দৰেই হয় খাবলৈ। আপোনালোকে সকলোৱে বনাবৰ পৰাকৈ মোৰ ৰেচিপিবোৰ কম খৰচত হোৱা পাকঘৰত থকা সামগ্ৰীয়ে আপোনালোকক বনাই দেখাবলৈ মই চেষ্টা কৰোঁ। আৰু লগতে আপোনালোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকে মোক মৰম আৰু ছাপোৰ্ট কৰাৰ কাৰণে, আৰু এইদৰে আপোনালোকে মোক আগলৈও মৰম আৰু ছাপোৰ্ট কৰি যাব বুলি আশা কৰিলোঁ। আজিৰ এই ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকে যদি মোৰ ভিডিঅ' আজি প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। পুনৰ নতুন ৰেচিপিৰ এটাৰ সৈতে আপোনালোকৰ মাজলৈ আহিম। আজিলৈ বাই বাই।